নমস্কাৰ বন্ধুসকল, মই দেৱাশিষ দত্ত ইউটিউব চেনেল। আজি আমাৰ ঘৰলৈ এজন বিশিষ্ট ইউটিউবাৰ আহিছে, তেওঁক মই আপোনালোকৰ মাজতে আনিম। এতিয়া চিনাকি কৰি দিম কোন। মোৰ আগৰ ভিডিঅ'ত তেওঁক দেখা পাইছে, কাৰণ আমাৰ বিশ্বনাথ চাৰিআলি ৰাস চলি আছে। আৰু মই আগৰ এটা ভিডিঅ' আপোনালোকক নিমন্ত্ৰণ জনাইছিলোঁ ৰাস চাবলৈ। এইটো ভিডিঅ'ত নিমন্ত্ৰণ নজনাওঁ, কাৰণ এই ভিডিঅ'টো ৰাসৰ পিছত চাই আছে, যদি তেতিয়া আপোনালোকে সেই ৰাস চাবলৈ নাপাব। সেইকাৰণে এজন ইউটিউবাৰ আহিছে মানে বৰ্তমান, তেওঁ এতিয়া কোননো আহক তেতিয়াহ'লে চাওঁ তেওঁনো কোন। তেওঁক মই নিমন্ত্ৰণ কৰি আনো। নমস্কাৰ ছাৰ, একদম জনা প্ৰথমতে ৰাসৰ শুভেচ্ছা জনাইছোঁ। আৰু আপোনালোকে যদি ভিডিঅ'টো ৰাসৰ পিছত চাই আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু কি কৰিব, এই ঘণ্টাটো এইটো একদম বজাই দিবলৈ নাপাহৰিব। আৰু এই কালিয়ে আহিল, আজি কালি কেতিয়া 11 তাৰিখে আহিল, আজি 12 তাৰিখ। আৰু কথা এটা হ'ল, ই মোতকৈ চাপৰ হয়, গতিকে বহিবলগীয়া হৈছে, আপোনালোকে বেয়া নাপাব। আৰু আপোনালোকে ভিডিঅ'টো কেতিয়া চাইছে নাজানো। আৰু এতিয়া আমি যাম নাগশংকৰ মন্দিৰ আৰু কিবা কিবি যাওঁ, আপোনালোকক দেখুৱাম। ভিডিঅ'টো একদম চাই থাকিব সম্পূৰ্ণভাৱে, স্কিপ নকৰাকৈ। তেতিয়াহ'লে আৰম্ভ কৰোঁ। ফাৰ্ষ্ট টাইম গাড়ীত ঘৰ বনাইছোঁ এবাৰ, আৰু কিবা কিবি দেখুৱাম গাড়ীৰ পৰাই, চাই থাকিব ভিডিঅ'টো, এনজয় কৰক। আৰু ফাৰ্ষ্ট টাইম মই গাড়ীৰ পৰা ব্লগ বনাইছোঁ। তো এইফালে আমাৰ বিখ্যাত ড্ৰাইভাৰ, মোক ড্ৰাইভাৰ বনালে। মেইন গেটখন দেৱালয়লৈ অহা, আৰু এইফালে যাব লাগে, আমি এতিয়া এইফালে যাম। এতিয়া মই আপোনালোকৰ ভিতৰৰ দৃশ্য দেখুৱাম, যিমান আছে ভিতৰৰ। এইফালে আছে মেইন মন্দিৰটো, আৰু ইয়াতে কাছও আছে। মই ইয়াত এই ভিডিঅ'টো বেছিকৈ নেদেখাওঁ, কাৰণ মোৰ আগৰ আৰু এটা ভিডিঅ' আছে, আপোনালোকে চাব। আৰু ইয়াতে কাছৰ বহুত কাছ আছে, সৰুৰ পৰা ডাঙৰলৈ আছে। আৰু কাছৰ আয়ুস বহুত দীঘলীয়া, 300-350 বছৰলৈকে জীয়াই থাকে কাছ। এই কাছ যে থাকে পানীত, ইয়াত মই দেখিছোঁ দেখোন কাছ এটা সেই মাটিত ৰৈ আছে, এই বাটত কাছ এটা দেখিছোঁ। তাৰপৰা জানো কেনেকৈ আহিল কাছটো, পানীৰ পৰা উঠি আহিল নে কি হ'ল জানো। আৰু মই সেইটো দেখাই আজি ভিডিঅ'টো বাই লওঁ।